নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো ভাল লাগিব বুলি আশা কৰিলোঁ। যদি আপোনালোকৰ ভিডিঅ'টোৰ পৰা কিবা উপকাৰ হয় আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে এটা লাইক কৰি দিব, আৰু যদি বেয়া লাগে তেনেহ'লে ডিছলাইক কৰি দিব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাব। এই ভিডিঅ'টোৰ জৰিয়তে আজি আমি আলোচনা কৰিম এটা জব ভেকেঞ্চিৰ বিষয়ে, আৰু এই ক'ৰ পৰা কেনেকৈ আবেদন কৰিব লাগে সেই বিষয়ে আজি আলোচনা কৰিম। গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আহক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে আপুনি আপোনাৰ মোবাইলত থকা এটা ব্ৰাউজাৰত যাব, যিকোনো ব্ৰাউজাৰ। ব্ৰাউজাৰত গৈ আপুনি ডেস্কটপ মোডটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপুনি এনেকুৱা এটা ইণ্টাৰফেচ পাব, তাত আপুনি লিখিব সেবা অনলাইন। আপোনালোকে ভিডিঅ'টো মন দি চাই থাকিব, তেতিয়াই আপোনালোকে জবটো এপ্লাই কৰিব পাৰিব। তাৰপিছত চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। তাৰপিছত আমি এই সেবা বুলি লিখা তাতে ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ মোবাইলত বা কম্পিউটাৰত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ৰঙাকৈ আপুনি দেখি আছে এৰ'চিন কৰি আছে ৰিকুইপমেণ্ট বুলি, আমি তাত ক্লিক কৰিম। তাত ক্লিক কৰাৰ পিছত আমাৰ এডভাৰটাইজমেণ্টখন ডাউনলোড হ'ব, আমি ডাউনলোডত ক্লিক কৰিম। ডাউনলোডত ক্লিক কৰাৰ পিছত, ডাউনলোড হোৱাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। যি এইখনে আমাৰ এডভাৰটাইজমেণ্টখন, এপ্লিকেশ্যন আৰু ইনভাইট ফৰ দ্য ইণ্টেণ্ডিং কেণ্ডিডেটছ ফৰ দ্য পোষ্ট অফ 3 জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট CUM প্ৰগ্ৰেম এচিষ্টেণ্ট অন কণ্ট্ৰেক্ট বেচিছ ইন দ্য বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম চমুকৈ সেৱা বামনী বৈদাম গুৱাহাটী 21 ইণ্টেণ্ডিং কণ্ট্ৰেকচুৱেল পিৰিয়ড উইল বি ফৰ 11 মান্থ ফৰ দ্য ডেট অফ জইনিং which will be revised on the basis of performance of the selected candidate. এক নম্বৰ দিয়া আছে কোৱালিফিকেশ্যন কি লাগিব আপোনাৰ। কেণ্ডিডেট মাষ্ট বি গ্ৰেজুৱেট ইন চায়েন্স আৰ্টচ অৰ কমাৰ্চ ষ্ট্ৰীম হেভিং মিনিমাম 55% মাৰ্ক ইন 10th, 55 ইন 12th এণ্ড 55 ইন গ্ৰেজুৱেট। ছেকেণ্ড নম্বৰত দিছে কেণ্ডিডেট হেভিং MCA মাষ্টাৰ অফ কম্পিউটাৰ application will get extra point of up to 10 point based on MCA degree marks. Degree marks are upor depend kori apnaro 10 point dipa. Candidates having BCA bachelor of computer application will get extra up to 5 point. Sai number experience kotha koise konoba candidate jodi government ba private sector এবছৰৰ এক্সপিৰিয়েঞ্চ আছে তেওঁক 1 point, আৰু যাৰ 2 বছৰ 2, যাৰ 3 বছৰ 3, আৰু যাৰ 4 বছৰ 4, আৰু যাৰ 5 বছৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকক 5 point দিব। তাৰপিছত ইয়াত আহিল আপোনাৰ বয়সৰ সীমা। বয়স আপোনাৰ 1/1/2021 মতে 21-43 বছৰ হ'ব লাগিব। দৰমহাটো ধুনীয়া 17,000, আৰু তাৰপিছত আপোনাৰ এনুৱেল ইনক্ৰিমেণ্ট আৰু DA থাকিব, আৰু ইয়াৰ কাৰণে আপোনাৰ মাচুল লাগিব 250 টকা, যিটো আপুনি ডিমাণ্ড ড্ৰাফ্ট নতুবা যিটো চালানৰ থ্ৰুদি কাটিব পাৰে। কোঅপাৰেটিভ এপেক্স বেংক লিমিটেড বামুণী মৈদাম ব্ৰাঞ্চ গুৱাহাটী, চালান এভেইলেবল ইন সেৱা অফিচ পেবল এট আছাম কোঅপাৰেটিভ এপেক্স বেংক সেৱা কমপ্লেক্স। কেনেকৈ আপুনি আবেদন কৰিব, আপুনি সেৱাৰ যিটো অফিচিয়েল ৱেবছাইট আছে সেৱা অনলাইন .org তাত ভিজিট কৰিব লাগিব। তাত ভিজিট কৰিলে আপুনি দেখা পাব। মই এই লিংকটো মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম। আৰু ইয়াত লিখিছে লিংক ফৰ অনলাইন এপ্লিকেশ্যন উইল বি এভেইলেবল ফৰ 22 জুন 24 জুলাই, জুলাই মাহৰ 4 তাৰিখলৈকে থাকিব। আফটাৰ এপ্লাইং অনলাইন দ্য এপ্লিকেশ্যন ফ্ৰম উইথ অল ফিল্ড ডাটা এজ এণ্টাৰ্ড বাই দ্য
candidate will be downloaded. Candidate has to submit send all the relevant documents along with the download application form and necessary fees to Seva Office, Guwahati by 10 July. No number shortlisted candidate will be called for further purpose, computer skill test and Viva. Last date jawar pasat kono dhoronor application accept kora na hobo.